বগী শুনচোন তোৰ ফণীখন মোক দেচোন ময়ো অকণমান মূৰটো আঁচুৰি লওঁ তই ভাবিব কেনেকৈ পাৰিলি যে এই ফণীখনে তোক মই ফণীয়াবলৈ দিম হে তোৰ হ'লে সেই কলা মাথাটো কলা মুখখনে গোটেই চাগে ওকণি লগা মোৰ ফণীখন দি দিয়াৰ লগে লগে নিশ্চয় ওকণি আহি ল'ব মোৰ মূৰত মই কেতিয়াও নিদিওঁ আৰু তই ইমান লেতেৰি হয় এই তেনেকৈ নকবি আকৌ মোৰ বেয়া লাগে নহয় নিজৰ ভণ্টি নহ'লোঁ বুলিয়ে তইনো মোক তেনেকুৱা ব্যৱহাৰ কৰিবিনে দেচোন দে ফণীয়াই চাওঁ ফণীখন ধুনীয়া কাৰণেহে খুজিছোঁ এইজনীৰ পৰা আৰু শান্তি নাই নিজৰ ভণ্টি নহ'লোঁ কাৰণে চাগে মোক ইমান বেয়া ব্যৱহাৰ কৰে কিয় জানো এনেকুৱা কৰে মোৰ লগত অঁ কলি তই কান্দি আছ যে কি হ'ল তোৰ নহয় মা মই বগীক ফণীখন খুজিছিলোঁ মূৰ আঁচুৰিবলৈ তাই মোক নিদিওঁ বুলি ক'লে মই ক'লাৰ কাৰণেনো এনেকুৱা ব্যৱহাৰ কৰিব লাগেনে আৰু অকল ফণী নহয় চাবোনৰ ক্ষেত্ৰতো তেনেকুৱা কৰে আজি গা ধুওঁতেও মই চাবোন বিচাৰিছিলোঁ তাই লোৱা ব্যৱহাৰ কৰা চাবোন পিছো মোক নিদিওঁ বুলি কৈছে মই ব্যৱহাৰ কৰিলেহিনো আকৌ যদি তাই ব্যৱহাৰ কৰে তাই বোলে ক'লা হৈ যাব উফ ৰাম এই বগীজনী যে হ'ব দে তোক মই ধুনীয়া ফণী এখন কিনি দিম আৰু ব'ল ভাত খাবি এতিয়া তাই গ'ল নহয় উফ এই অফিচৰ কামখিনি কেতিয়া যে মোৰ শেষ হ'ব নহয় অ' দেতা কি কৰি আছা অ বগী দেখোন ক'ত যাৱ তই অ' দেতা মই লগৰখিনি ৰৈ আছে অলপ আউটিঙৰ পৰা আহোঁ অঁ চাবি যাতে দেৰি নহয় কিন্তু ঠিক আছে দেতা কি কৰি আছা অ' কলি মই অকণমান অফিচৰ কামকে কৰি আছোঁ আকৌ আহি গ'লি ন তই এয়া হৈছে মোৰ দেতা আৰু মোৰ দেতাৰ পৰা তই আঁতৰত থাকিবি মইতো হৈছোঁ পাপা কি পৰি আৰু তই ডাষ্টবিনৰ পৰা তোক উঠাই আনিছিলে নহয় যা ডাষ্টবিনতে থাক বগী এইজনী ঘৰত অহাৰ পৰা মোৰ শান্তি নোহোৱা হৈছে ডাষ্টবিনতে পৰি থাকিব দিব লাগিছিল কিয় যে লৈ আহিলা নহয় দেতা আজি ষ্ট্ৰবেৰী গোন্ধোৱা চাবোনে গাটো ধুই লওঁ কোনো পাত্তাই নাপাব ইপিনে বগীৰ যি ফুটনি তাইতো গমেই নাপাই চাগে মই ইমান ধুনীয়া চাবোন পালোঁ বুলি কিমান যে ধুনীয়া গোন্ধাইছে গোটেই বাথৰুমটোৱে গোন্ধাই আছে ভালকৈ সানি গা পা ধুই আজৰি হৈ লওঁ এতিয়া বা মজা তই এইবোৰ কি কৰিছ মোৰ বাথটাবটোত গা ধুই আছ তোৰ কেনেকৈ ইমান সাহস হ'ল মোৰ বাথটাবটোত গা ধুবলৈ হে আৰু মোৰ চাবোন ব্যৱহাৰ কৰি আছ বগী নহয় মোৰ বহুত গৰম উঠিছিল মই সেইকাৰণে বাথটাবটোতে গা ধুই লৈছিলোঁ আৰু মই আজিলৈকে বাথটাবত গায়ে ধুই পোৱা নাই সেইকাৰণে মোৰ ধুবলৈ মন গ'ল কাৰণেহে ধুই লৈছোঁ ইয়াত গা ধুলে তই ক'লা হৈ নাযাওঁ নহয় কিয় চিন্তা কৰিছ তোক আজি মই অৱস্থা বেয়া কৰি দিম তই মোৰ চাবোন ব্যৱহাৰ কৰিলি হে বগী নহয় মই মোৰ নিজৰ চাবোন ব্যৱহাৰ কৰিছোঁ মই তোৰ চাবোন ব্যৱহাৰ কৰা নাই তই চাবোন ক'ৰ পৰা পাবি হে বেছি তাও দেখাবলৈ আহিছ এৰি দে মোক মোৰ চুলিখিনি দুখ পাইছোঁ এৰি দে বগী মই চাবোন নাই লোৱা নহয় কিয় এনেকুৱা কৰিছ ইমান ধুনীয়া গোন্ধাইছে এই চাবোন পিচ মোৰ হয় নে তোৰ হয় হে মই কৈছোঁ নহয় চাবোন পিচ মোৰ হয় বুলি ঐ ছোৱালী তই ক'ৰ পৰা পাবি তেতিয়াহ'লে তোক মই নেমাৰিবি অ' মামা এই কলিক যে বেছিকৈ চিকেন নিদিবা তাইক এনেও খুৱাই লাভ নাই কাৰণ তাই আমাৰ ঘৰত নহয়েই বগী চা তাইতো নিজৰ ভণ্টি নহ'ব পাৰে কিন্তু তাইক আমি যিহেতু আনিলোঁ তোৰ ভণ্টি বুলি তই ভাবিব লাগে আকৌ হে চা বগী দেউতা ভাল কাৰণে ডাষ্টবিনৰ পৰা উঠাই আনিলে তাইক উদ্ধাৰ কৰিছে গতিকে তোৰ নিজৰ ভণ্টি হয় হ'ব পাৰে মই তাইক জন্ম দিয়া নাই কিন্তু তাই নিজৰ বুলি ভাবিব লাগে আকৌ কিমান আৰু এনেকৈ থাকিবি মিলিজুলি থাক আকৌ দুইজনীয়ে তোক আজি ইমান ধুনীয়া গোন্ধাইছে যে তই কি চাবোনেৰে গা ধুলি দেউতাই দেখোন চাবোন আনি দিবলৈ তাতেই নাপালে ডিউটিৰ কাৰণে একদম ষ্ট্ৰবেৰী গোন্ধাইছে যে বা মই আনিলোঁ নহয় আচলতে তই যোনফালে যাওঁ সেইফালে ইমান ধুনীয়া গোন্ধাইছে সেইকাৰণেহে সুধিলোঁ আৰু আগতকৈ ইমান বগা লাগিছে যে তোক তই বহুত ক'লা আছিলি আকৌ এতিয়া লাহে লাহে বগা হ'বলৈ ধৰিছ অ' চাবোন ঘঁহি বগা হৈছ ন মা মইনো বগা হ'লোঁ নে কি যে কয় লাজে লাগিছে হ'ব পাৰোঁ দেই আজি মই ধুনীয়াকৈ গা ধুই ল'লোঁ নহয় তোমালোকে খাই থাকা মই যাওঁ ৰাম এই বগীজনীৰ কি যে হ'ব নহয় মই যে এটা বস্তু বুজি পোৱা নাই এই কলি অহাৰ পৰাই মোৰ একদম শান্তি নোহোৱা হৈ গৈছে মা দেউতা দেখোন তাইক লৈয়ে বিজি হৈ থাকে বৰ বেয়া লাগিল দেই আৰু আজি তো তাইৰ প্ৰশংসা তাকো মোৰ আগত মই ইমান ধুনীয়া হোৱাৰ পাছতো মই কিমান ধুনীয়া চাবোন পাৰফিউম চব ইউজ কৰোঁ তাৰ পাছতো মোক একো নক'লে কিন্তু কলিক তেনেকুৱা এজনী ছোৱালী ডাষ্টবিনৰ পৰা উঠাই অনা ছোৱালীজনীকো ইমান প্ৰশংসা পালে তাই মই কেতিয়াও হ'বলৈ দিব নোৱাৰোঁ আৰু এইবিলাক কিন্তু তাই যে আজি কি চাবোনে গা ধুইছিল বাৰু মইতো তাইক বাথটাবত যেতিয়া পাইছিলোঁগৈ তেতিয়াও মই সেই গোন্ধটো পাইছিলোঁ কিন্তু মই ব্যৱহাৰ কৰা চাবোন পিছটো তেনেকুৱা নুগোন্ধাই মই তাইক খঙতে বাৰু মাৰিলোঁ কিন্তু আচলতে তাই কি চাবোন ইউজ কৰিছিল যোনটো কাৰণে নেকি তাই অকণমান লাহে লাহে বগা হ'বলৈও ধৰিছে আৰু ধুনীয়া গোন্ধাবলৈও লৈছে কি হ'ব পাৰে বাৰু মই কিন্তু চাব লাগিব মানে